নমস্কার, পুনৰ উভতি আহিছো খবৰৰ মাজলৈ। নগাঁও জিলাৰ চাহ বাগিচাসমূহত এতিয়া চলিছে চল যাব স্কুল অভিযান। অসম চাহ জনজাতি ছাত্ৰ সন্থা চালনা প্ৰাথমিক গোটৰ উদ্যোগত আৰু চাহ জনজাতি মহিলা সমিতিৰ সহযোগত জিলাৰ বাগিচাসমূহত চলিছে এই শৈক্ষিক অভিযান। বর্তমান বিদ্যালয়সমূহ খুলিছে যদিও চাহ বাগিচাৰ ছাত্ৰ ছাত্ৰীসকলৰ উপস্থিতি নিচেই কম। চাহ বাগিচাৰ ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয়মুখী কৰাৰ সজাগতা অনাৰ উদ্দেশ্যেৰে আটছাই গ্ৰহণ কৰিছে এই কাৰ্যসূচী। আজি চালনা বৰঘাট চাহ বাগিচা প্ৰাথমিক বিদ্যালয়ত আটছাই ৰূপায়ণ কৰে এই চল যাব স্কুল কাৰ্যসূচীক। চল যাব স্কুল কাৰ্যসূচীৰ জৰিয়তে বাগিচাসমূহৰ পৰা মাদক দ্ৰব্য বৰ্জন, বাল্য বিবাহ বন্ধ কৰা, শিশু শ্ৰমিক পৰিহাৰ কৰা, অভিভাৱক সজাগ হোৱা আদিৰ ওপৰত সজাগতা অনাৰ প্ৰচেষ্টাও চলায় সংগঠনটোৱে। লগতে কলিয়াবৰ সাংবাদিক সন্থাক অসম চাহ জনজাতি ছাত্ৰ সন্থাই বিশেষ সম্বৰ্ধনা জনায়। আজি অসম চাহ ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশমৰ্মে শৈক্ষিক শোভাযাত্ৰা চল যাব স্কুল কাৰ্যসূচী আমি চালনা প্ৰাথমিক গোট আৰু চালনা মহিলা সমিতিৰ সহযোগত আজি কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আৰু এই কাৰ্যসূচী আজি আমাৰ নগাঁও জিলাৰ বিভিন্ন বাগিচা অঞ্চলত গাঁও অঞ্চলত আমি ৰূপায়ণ কৰি আছোঁ। আৰু বহুখিনি আমাৰ কাৰ্যসূচী এই চল যাব স্কুল আছেই আৰু আমি নগাঁও ব্ৰাঞ্চতো কৰিবলগীয়া আছে। গতিকে সকলোৱে জ্ঞাত যে মহামাৰীৰ সময়ত আজি দুটা বছৰ অতিক্ৰম হৈছে লকডাউনৰ কাৰণে। সেই লকডাউনৰ সময়ত আমাৰ ছাত্ৰ ছাত্ৰীসকল স্কুলমুখী হ'ব পৰা নাই। গতিকে আমি সেই ছাত্ৰ ছাত্ৰীসকলক স্কুলমুখী কৰিবলৈ অভিভাৱকসকলক আমি সজাগতাৰ আৰু এই কাৰ্যসূচীৰ যোগেদি আমি সজাগতা কৰিছোঁ। আৰু ইয়াৰ লগে লগে আমি আমাৰ সমাজখনৰ কিছু ক্ষেত্ৰত আমি দেখিব পাইছিলোঁ যে বাল্য বিবাহ, শিশু শ্ৰমিক আৰু মাদক দ্ৰব্য এইখিনি বস্তু আমি যাতে নিবাৰণ কৰিব লাগিব, তাৰ কাৰণে আমাক সকলো অভিভাৱকে ধৰি সকলো প্ৰত্যেক সমাজৰ শিক্ষাবিদ, সমাজকৰ্মী, বুদ্ধিজীৱী লোকসকলক আমাক সহযোগ কৰিব লাগিব। আৰু যিহেতুকে আমি এটা বস্তু দেখিবলৈ পাইছোঁ যে আমাৰ বাগিচা অঞ্চলত স্কুলত যি আন্তঃগাঁথনি, এই আন্তঃগাঁথনি একেবাৰে শোচনীয়। আন্তঃগাঁথনিখিনি আমাক উন্নত মানদণ্ড কৰিব লাগিব। লগে লগে আমি আমাৰ দীৰ্ঘদিনীয়া দাবী আছিলে অসম চাহ ছাত্ৰ সন্থাৰ যে আমাৰ চাহ বাগিচা বিদ্যালয়সমূহ চৰকাৰীকৰণ কৰিব লাগে।